হেই ফ্ৰেণ্ডছ, কি খবৰ? আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আপোনালোকে নিশ্চয় দেখিছে কচু থুৰ আৰু শুকান মাছ, চেবামী মাছ। মই এইখিনি গোটেইখিনি চাফা কৰি ল'ম এতিয়া, আৰু মাছকেইটাও ধুই মেলি আৰু ভালকৈ কাটি কাটি ল'ম সৰু সৰু পিচ কৰি। এইখিনি কোমলীয়া হয়, এয়াৰ যিটো বাকলি সেউজীয়া বাকলি গোটেইখিনি গুচাই ল'ম এতিয়া মই। এয়া দেখিলে মই গোটেইখিনি চাফা কৰি ল'লোঁ, মাছবোৰ ধুই ল'লোঁ আৰু পিঁয়াজ আদা নহৰু কাটি লৈছোঁ। এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰোঁ। মাছবোৰ আপোনালোকে এনেকৈ কাটি ল'ব সৰু সৰু পিচ কৰি আৰু চাফা কৰি ল'ব, ভিতৰৰ পৰা লেতেৰাবিলাক আঁতৰাই ল'ব। মূৰটোহেঁত কাটি দিব মাছৰ। আৰু এতিয়া এখন কেৰাহী গৰম হৈ গৈছে, এয়া ইয়াতে অলপমান মই মিঠাতেল দিম। এতিয়া তেল বেছি ব্যৱহাৰ নকৰোঁ, কচুখিনিৰ পৰা কচু থুৰখিনিৰ পৰা পানী ওলাবই। এতিয়া মই ইয়াৰ শুকান মাছকেইটা ফ্ৰাই কৰি ল'ম, যিমানখিনি আছে অকণমান ৰঙচুৱাকৈ পূৰা ভাজি ল'ম। এতিয়া অকণমান নিমখ ছটিয়াই দিলোঁ, মই হালধি নিদিওঁ ইয়াত, হালধিটো পিছতে ব্যৱহাৰ কৰিম। আৰু নিমখো অকণমানে দিছোঁ, জাষ্ট মাছকেইটাৰ গাত নিমখকণ লাগি যাওক, আৰু নিমখ পিছত দিয়া হ'বই যিহেতু বেছি চোকা হৈ যাব পাৰে, সেইকাৰণে অকণমান নিমখ দিছোঁ। এইখিনি ৰঙাকৈ ভজা হৈ গৈছে, বেছি ভজা নাই, বেছি টান কৰি দিয়া নাই ফ্ৰাই কৰি। এতিয়া মই সেইখিনি নমাই লৈছোঁ, দেখিছে গোটেইখিনি মই নমাই ল'লোঁ। আৰু একেখিনি তেলতে মই আদা নহৰুটো দি দিম, আদা নহৰু পিঁয়াজখিনি গোটেইখিনি দি দিলোঁ। এইখিনি ভালকৈ মিলাই ল'ব, ভাজি ল'ব আপোনালোকে। আদা নহৰুটো মই বেছিকৈ লৈছিলোঁ, এতিয়া মই কমাই ল'লোঁ, কাৰণ কেলৈ বেছি হ'লেও ভাল নালাগে, বেছি হৈ গৈছিলে। ইয়াতে অকণমান নিমখ দি দিছোঁ, নিমখখিনি দিয়া হৈ গৈছে। এতিয়া দেখিছে ইয়াত হালধি অকণমানো দি দিলোঁ, হালধি অকণমান আৰু নিমখ দি দিছোঁ। তেতিয়া ভাজিখিনি গাত, শাক থুৰখিনি গাত, গোটেই কচু থুৰখিনি গাত হালধিটো লাগি ধৰিব, সেইকাৰণে মই তেলতে নিমখ আৰু হালধি দি দিলোঁ। আৰু মই আদা নহৰু পিঁয়াজৰ পৰিমাণটো কমাই দিলোঁ ইয়াত, কাৰণ কেলৈ বেছি হ'লেও ভাল নালাগে, অকণমান গোটা গোটাকৈ দিছোঁ। এইখিনি অকণমান ভাজি ল'ব যাতে কেঁচা গোন্ধটো নাইকিয়া হৈ যায়, আৰু শুকান জলকীয়াকেইটাও ভাজি ল'ব ইয়াতে। ইয়াত মই কোনো মছলা ব্যৱহাৰ নকৰোঁ, আজি একেবাৰে লোকেল চব্জি বনাইছোঁ। ইয়াত অকল আদা নহৰু পিঁয়াজ তাকো অকণমান অকণমান, আৰু ইয়াতে এইবিলাকে পৰিব আৰু জলকীয়া। আজি মছলা দি নবনাওঁ, আৰু ইয়াত মছলা দিলে ভালো নালাগে, কচু থুৰখিনিত মছলা দি খাই ভালো নালাগে। আৰু কিছুমানে ভাল পাব পাৰে, মই এইখিনি এনেকেই বনাওঁ ঘৰত পায়, আৰু খাবলৈ বহুত টেষ্টি হয় এনেকৈ বনালেও। কচুখিনি ভালকৈ খালি ভাজি ল'ব আপোনালোকে, একো পানী ইউজ নকৰিব ইয়াত, ইয়াৰ পৰা নিজে পানী হ'ব। এতিয়া দেখিছে এটা কেঁচা বি জলকীয়া ইয়াত দিছোঁ, মানে ভোট জলকীয়া, এইটো ভালকৈ সিজাই ল'ব ইয়াৰ চব্জিখিনিৰ লগতে। মই ঠাৰিয়ে চাৰিয়ে দি দিছোঁ, আৰু অলপ অলপকৈ এনেকৈ ভাজি ভাজি গৈ থাকিব, ইয়াৰ পানীটো নিজে নিজে শুকাই যাব। এয়া দেখিছে আৰু জলকীয়াটো সিজি গৈছে, আৰু মই সেইটোও ভালকৈ ভাঙি দিছোঁ জলকীয়াটো, আৰু চব্জিখন জ্বলা হৈ গ'ল। এতিয়া খাবলৈ বহুত ভাল লাগে, আৰু কচুৰ থুৰখিনি বহুত কোমলীয়া হ'লে বেছি ভাল হয়, খাই বেছি ভাল লাগে, আৰু এইটো অকণমানো নখজুৱাই। মানুহৰ ভুল ধাৰণা কচু থুৰে কেতিয়াও নখজুৱাই। এয়া এইখিনি ধুনীয়াকৈ আপোনালোকে ভাঙি ল'ব এনেকৈ হেতাই হেঁচি হেঁচি। ইয়াৰ পৰা পানীখিনি ওলাইছে, এতিয়া এইখিনি ইয়াত দেখিছে, এতিয়া মই ভাজি থোৱা মাছখিনি ইয়াত দি দিম আৰু মিলাই ল'ম।
এয়া দেখিছে গোটেইখিনি ধুনীয়াকৈ আপোনালোকে মিলাই ল'ব। মিলোৱা হৈ গ'লে মানে মাছখিনি এনেকৈ মিলাব যাতে কচুৰ যিটো ৰস ওলাইছে বা যিখিনি পানী ওলাইছে তাৰ লগত গোটেইখিনি মাছৰ জোল তাত সোমাই যোৱাকৈ, ৰসটোত সোমাই যোৱাকৈ আপোনালোকে মাছখিনি মিলাই ল'ব, ওপৰতে থৈ নিদিব। এয়া চাওক কিমান ধুনীয়াকৈ হৈ গ'ল ৰেডি আৰু খাবলৈ ইমানেই টেষ্টি। এইটো এবাৰ আপোনালোকে বনাই খাব, অতি সহজ। আৰু কচুৰ থুৰ বুলি ক'লে মানুহে ভয়ো খায় কেনেকৈ চাফা কৰিম কি কৰিম, কিন্তু কোনো ডাঙৰ কথা নহয়, বহুত ইজি। আৰু এইটো এবাৰ ট্ৰাই কৰিব বুলি আশা ৰাখিছোঁ। আৰু মোৰ ৰেচিপিটো ভাল লাগিছে যদি নিশ্চয় কমেণ্ট কৰিব আৰু লাইক এণ্ড শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।